পোহৰ উৎসৱ দীপাৱলীৰ সময়ত ৰাজ্যৰ গোৰ্খা জনগোষ্ঠীৰ লোকসকলে পালন কৰে তিহাৰ উৎসৱ। আৰু এতিয়া তিহাৰ উৎসৱ গোৰ্খা জনগোষ্ঠীৰ লোকসকলে পালন কৰিছে। আৰু আজি বৰচলা সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৱে তিহাৰ উৎসৱৰ লগত সংগতি ৰাখি দেউচি ভৈলি তাতে নৃত্য প্ৰদৰ্শন তেওঁৰ বাসগৃহত কৰিছে আৰু এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত। আৰু গোৰ্খা জনগোষ্ঠীৰ যিসকল যুৱক যুৱতীসকলে দেউচি ভৈলি নৃত্য কৰি তেওঁলোকে আনন্দত আত্মহাৰা হোৱা পৰিলক্ষিত হৈছে। আৰু এই অনুষ্ঠানত ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংগাল, তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা আৰু বৰচলাৰ বিধায়কো উপস্থিত হৈছে। পোহৰ উৎসৱ দীপাৱলীৰ সময়ত গোৰ্খা জনগোষ্ঠীৰ লোকসকলে পালন কৰে তিহাৰ উৎসৱ। আৰু আমি দৃশ্যাংশ দেখুৱাম, এয়া হৈছে বৰচলাৰ সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত। এনেধৰণে ইয়াতে গোৰ্খা জনগোষ্ঠীৰ যিসকল যুৱক যুৱতীসকলে ইয়াতে দেউচি ভৈলি নৃত্য কৰিছে, আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে গীতৰ তালে তালে গোৰ্খা জনগোষ্ঠীৰ যিসকল যুৱক যুৱতী আছে তেওঁলোকে নৃত্য কৰিছে। পোহৰ উৎসৱ দীপাৱলীৰ সময়ত গোৰ্খা জনগোষ্ঠীৰ লোকসকলে উদযাপন কৰে তিহাৰ উৎসৱ। আৰু এতিয়া তিহাৰ উৎসৱ তেওঁলোকে পালন কৰি আছে গোৰ্খা জনগোষ্ঠীৰ লোকসকলে। আৰু বৰচলা সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত এয়া আমি দৃশ্য দেখুৱাইছোঁ। দেউচি ভৈলি নৃত্য কৰাত ব্যস্ত হৈ পৰিছে নেপালী যিসকল গোৰ্খা জনগোষ্ঠীৰ যুৱক যুৱতী আছে তেওঁলোক। এই কাৰ্যসূচীত ইয়াতে অংশ লৈছে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা, ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংঘাল আৰু বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু উপস্থিত হৈছে। আমি দৃশ্য দেখাইছোঁ, তেওঁলোকো দেউচি ভৈলি নৃত্য কৰাত ব্যস্ত হৈ পৰিছে। আমি সেই দৃশ্য দেখাইছোঁ বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত। এয়া অনুষ্ঠিত হৈছে তিহাৰ উৎসৱ আৰু পোহৰ উৎসৱ দীপাৱলীৰ সময়ত গোৰ্খা জনগোষ্ঠীৰ লোকসকলে পালন কৰে তিহাৰ উৎসৱ। আৰু আজি বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত অনুষ্ঠিত হৈছে তিহাৰ উৎসৱ। আৰু এই কাৰ্যসূচীত ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংঘাল আৰু তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা উপস্থিত হৈছে। আমি পোনে পোনে কথা পাতিম, ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংঘাল আছে। ছাৰ কি ক'ব, আজি তিহাৰ উৎসৱ, আজি দীপাৱলী বিভিন্ন ৰূপত বিভিন্ন জাতি জনগোষ্ঠীয়ে পালন কৰে। আমাৰ গোৰ্খা জনগোষ্ঠীয়ে তিহাৰ বুলি পালন কৰে, দেউচি বুলি পালন কৰে। প্ৰভু ৰাম যেতিয়া ঘূৰি আহিছিলে, মাতা সীতাৰ জনকপুৰ স্থান আছিলে, মা যেতিয়া আকৌ ঘূৰি আহিলে জনকপুৰতো উৎসৱ হ'ল। আৰু এই উৎসৱ এনেকৈ উৎসৱ আহিছিলে বুলি তেনেকুৱা এটা প্ৰবাদ আছে। নিশ্চয়কৈ বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত কি ক'ব, আজি তিহাৰ উৎসৱ পাতিছে আপোনাৰ। আজি প্ৰতি বছৰে বিধায়কৰ ঘৰলৈ আমাৰ সমষ্টিৰ চব মানুহে তিহাৰ উৎসৱ পালন কৰে। আৰু আমি তিহাৰ নাপাতোঁ, তিহাৰ নিজে হৈ যায়। বহুত মানুহ আহে আৰু মানুহ আহে, কাৰ্যকৰ্তা আহে, চবেই তিহাৰৰ ফূৰ্তি লয়। দিৱালীৰ উৎসৱ আমাৰ ইয়াৰ ঘৰত তিহাৰত এনেধৰণেৰে পালন কৰা হয়। কি ক'ব, আজি বৰচলা সমষ্টিৰ বিধায়ক গণেশ লিম্বুৰ বাসগৃহত সমূহভাৱে দৈশিৰে এই এটা সমাৰোহ কৰিছে। ইতিমধ্যে বিভিন্ন গাঁৱৰ পৰা আমাৰ যুৱক যুৱতীসকল আহিছে, আহি দৈশিৰে গাইছে, আপোনাৰ দেখিছে, সকলোৱে আনন্দত উলাহত সকলোৱে গীত জুৰিছে। আমি আশা কৰিছোঁ, আশীৰ্বাদ কৰিছোঁ এই গণেশ লিম্বু ডাঙৰীয়া দীৰ্ঘায়ু হওক আৰু ভৱিষ্যত উজ্জ্বল হওক, এই কামনাৰে সকলো
সকলে আহি আজি এই পাবনত উপস্থিত হয়েছে। রাজ্য সরকার মন্ত্রী অশোক সিংহাল, তেজপুরের বিধায়ক পৃথ্বীরাজ রাভা আর গণেশ কুমার লিম্বু বাসগৃহত এয়া আমি দৃশ্য দেখাইছো। এনে ধরনের নাচি বাগি আনন্দত মতলিয়া হওয়া পরিলক্ষিত হয়েছে বিধায়কর বাসগৃহত এয়া আমি দৃশ্য দেখাইছো। তিহার যে উৎসব, এই তিহার উৎসব অনুষ্ঠিত হয়েছে আর গোর্খা জনগোষ্ঠীর যখন যুবক যুবতী নাচি বাগি এনে ধরনের আত্মহারা হওয়া পরিলক্ষিত হয়েছে আমি সেই দৃশ্য দেখাইছো। বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহ তিহাৰ উৎসৱ আৰু ইয়াতে দেউচি ভলি নৃত্য কৰা তেনেধৰণে ব্যস্ত হৈ আছে গোৰ্খা জনগোষ্ঠীৰ যুৱক যুৱতীসকল। Thank you.